অসমৰ বাণিজ্যিক বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিছোঁ আছাম টক্সৰ বিশেষ সুৰীয়া ঈদৰ অনুষ্ঠান ঈদ মুবাৰকৰ মাজলৈ। আমি বহুত ধুনীয়া ধুনীয়া গান শুনিলোঁ, কিন্তু এবাৰ আমি লখিমপুৰলৈ যাব লাগিব, কাৰণ লখিমপুৰত সম্প্ৰীতিৰ নিদৰ্শন দেখুওৱা হৈছে। আমাৰ সাংবাদিক হাচিনো তাত আছে, অকণমান হাচিনৰ কাষলৈ গৈছোঁ, তাৰপিছত পুনৰ আমি মূল মজিয়ালৈ ঘূৰি আহিম। ঈদ উল ফিতৰ উপলক্ষে দেখিবলৈ পোৱা গৈছে ৰাজ্যখনৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত ব্যাপক উৎসাহ আৰু উদ্দীপনা, পিছপৰি ৰোৱা নাই লখিমপুৰ। এই মুহূৰ্তত মই উপস্থিত আছো লখিমপুৰৰ লালুকৰ পদ্মপুৰত, আৰু পদ্মপুৰত এই গাঁওখনৰ অনৈক্যৰ মাজত ঐক্য দেখিবলৈ পোৱা গৈছে। আৰু এই গাঁওখনৰ যিসকল লোক আছে, হিন্দু আৰু মুছলমান, সকলোৱে একত্ৰিতভাৱে তেওঁলোকে পবিত্ৰ ঈদ উল ফিতৰ উদযাপনৰ কাৰণে চেষ্টা কৰিছে। এইফালে যদি দেখুৱাই আছে সজীৱ ভিডিঅ' জাৰ্নেলিষ্টে, এইসকল হিন্দু তেওঁলোকে বজাইছে আৰু মুছলমানে জিকিৰ গাইছে, আৰু কেতিয়াবা মুছলমানে বজাইছে, হিন্দুৱে জিকিৰ গাইছে, আৰু এনেধৰণে তেওঁলোকে পবিত্ৰ ঈদ উল ফিতৰ উদযাপনৰ কাৰণে চেষ্টা কৰিছে। হিন্দু আৰু মুছলমানৰ মিলন ভূমি হৈছে এখন পদ্মপুৰ, আৰু সকলোৱে ঈদ উল ফিতৰ উদযাপনৰ কাৰণে চেষ্টা কৰিছে। মই কথা নাপাতোঁ, মই পোনপটীয়াকৈ আপোনালোকৰ জিকিৰৰ মাজত যাবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে এটা জিকিৰাৰে আৰম্ভ কৰক। সাংবাদিক হাচিনুৰক আমি এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি লখিমপুৰৰ পৰা এবাৰ পোনে পোনে শ্বিলঙলৈ আহিছোঁ।